আসাম ফক ডান্স টেলেণ্টৰ মজিয়াত এইবাৰ প্ৰতিযোগী ৰঙিয়াৰ অস্মিতা পাঠক আমি চাওঁ হওক অস্মিতা পাঠকৰ বিহু নাচ
অস্মিতা তোমালৈ আন্তৰিকভাৱে ধন্যবাদ জ্ঞাপন কৰিছো আৰু তোমাৰ নাচ চাইনো কেনেকুৱা পালে সেয়া জানিবলৈ আমি যাব বিচাৰিছো বিচাৰকসকলৰ ওচৰত তোমাক ক'বলগীয়া বহুতো আছে নাচখন ভালেই হৈছে কিন্তু তুমি কাপোৰো মানে বিহু বুলিলে বিহুৰ সাজটো সম্পূৰ্ণ হ'ব লাগে তুমি চাদৰখন ৰিহা পিন্ধাই নাই সেইখন মুগা ৰঙৰ চাদৰ পিন্ধা সেইটো একেবাৰে বেয়া কথা হৈছে মুগাৰ নহ'লেও ৰিহা পায় মুগা ৰঙৰ সেইটো চাবা তাৰপিছত তুমি চাপৰি বজাওঁতে চাপৰিকেইটা হাতখনত চাপৰি পৰাই নাই আঙুলি লাগিছেনে নাই তাৰো ঠিক নাই বৰ ষ্টাইলত দিলা তেনেকৈ চাপৰিটো নবজায় তাৰপিছত তুমি মঞ্চটো ভালকৈ কভাৰ কৰিব জনা নাই মনত ৰাখিবা আগলৈ ভাল হ'বলৈ কাৰণে সেইখিনি কৰিব লাগিব তাৰপিছত তুমি লাষ্টত পুৰুষৰ কণ্ঠত যেতিয়া যোজনাটো গাইছে তেতিয়া তোমাৰ বিহু বুলিলে ফূৰ্তি আনন্দৰ মাজেৰে নাচখন শেষলৈ উঠে তোমাৰ কিন্তু নাচখন নুঠিলে কিবা একেটা ৰাগিতে শেষ কৰি লাগে মই ভাবিছোঁ এই খুঁটি নাটিখিনি দেখুৱাই দিয়াৰ কাৰণে তুমি ভৱিষ্যতে আগবাঢ়ি যাবা এই খুঁটি নাটিবোৰ তুমি নিশ্চিন্ন কৰি তোমাৰ যাত্ৰা পথত আগবাঢ়ি যাবলৈ মই অভিনন্দন তথা আশীৰ্বাদ পঠালোঁ তোমালৈ মই মোৰ ফালৰ পৰা তোমাৰ 16 নম্বৰ দিছোঁ ধন্যবাদ বাইদেউ আমি এবাৰ জানিব বিচাৰিছো আমাৰ চুলেট গগৈ ছাৰৰ পৰা ধন্যবাদ পাঠকলৈ আগবঢ়ালোঁ কথা হ'ল আমি বিহু আমাৰ প্ৰকৃতিৰ অৱদান সেইকাৰণে প্ৰকৃতিৰ পৰা পোৱা বস্তুখিনিক লৈ আমি বিহু নাচিব লাগে ফুল নাই এই বতৰত ফুলা ফুল ল'ব লাগে সেয়াও নাপালোঁ গছপাত এখিলা পকালোতে কিন্তু কাগজৰ ফুল লৈছোঁ আচলতে বিহুৱতীয়ে সদায় ৰিহাত খুচনি মাৰে পিন মৰা দেখিলোঁ আৰু সেই পিন মাৰিছে গত থকাগৰাকী চাপৰিটোৰ দুয়োগৰাকী অভিনয়হে হ'ল চাপৰি নহ'ল ঠিক তেনেকৈ ঢোলৰ মাতটো বেছিকৈ বাজিলে গগনাখৰ মাত নহ'ল নাম গাওঁতেও তেনেকুৱা হ'ল আৰু ইফালে হাত দুখন বাহিৰলৈ ঠেলি ঠেলিহে নাচিছে যি হাত ইলুটি ইলুটি হ'ব লাগে সেই হাত বাহিৰলৈ ঠেলি ঠেলিহে নচা দেখিলোঁ সেইকাৰণে কঁকালত হাত দিওঁতেও চাব লাগে এতিয়া কঁকালৰ হাত এইফালেও দিছে আৰু এইফালেও ধৰিছে এই খুচনি মৰা নাচখন দুইফালে দিছে আমি পানী আনিবলৈ গ'লে এটা চাইডেহে লওঁ আচলতে তেনেকৈহে কৰিছোঁ তোমাক দুই হাতে দি নচা দেখি নাচখন এই কথাবোৰ ভাবক হাঁহি বাকী কথাবোৰ ক'লেই স্থানৰ কথাখিনি ক'লে বিশেষ আৰু নকওঁ ক'বলগীয়া আছে যদিও নকওঁ মোৰ ফালৰ পৰা মই 14 নম্বৰ দি থৈছোঁ ধন্যবাদ চুলেট গগৈ ছাৰ